কবিতার শিরোনাম বহাগ তুমি দুখ নকৰিবা, কথা লোনামণি দুখুতিয়া, আবৃত্তি নুপুর। বহাগ তুমি দুখ নকৰিবা, এইবার তোমাক বৰ দুখেৰে বিদায় দিব লাগিব। দেশৰ পৰিস্থিতি বৰ বেয়া, বিগত বছৰৰ দৰে এইবাৰ তোমাক আদৰিব নোৱাৰিলো। ঢোল পেঁপা পাহি গগনাৰে নাচনী খোপা শুৱনি কৰা সৌ কপ ফুল পাহি এইবাৰ গছতে মৰহিব। তুমি দুখ নকৰিবা বহাগ, পৰিস্থিতি ভালেই থাকিলে অহাবাৰলৈ ভালকৈ আদৰিম দিয়া তোমাক। এইবাৰ ঘৰলৈ চেনাই ধনু নাহে, বৰ হেঁপাহেৰে পৰিছিলো চেনাই ধনুলৈ গামোচা খনি। হওক দিয়া, বাকচতে সাঁচি ৰাখিম। ঐ বহাগ, কান্দিছা নেকি? ভুল নুবুজিবা বহাগ, সময়বোৰ বৰ নিষ্ঠুৰ, দিনবোৰ বৰ আমনিদায়ক হৈ পৰিছে। পদূলিবোৰলৈ বাৰে বাৰে আহোঁ, নাই জনশূন্য দূৰ দূৰলৈকে কাকোৱে দেখি নাপাওঁ। বহাগ এইবাৰ এইদৰে যাওঁ দিয়া, বহাগ তুমি দুখ নকৰিবা।